নমস্কার ফ্রেন্ডস মু আপনার স্বাগত করুচি ওড়িয়া জিটেক চ্যানেল আজ আপনারা যে রিকোয়ারমেন্টটি রয়েছে সেইটা হচ্ছে আপনার ডিআর ড তরফ গোটে নিযুক্তি সুযোগ যদি আইটিআই ডিপ্লোমা বি কিংবা বিটেক হয়ে তাহলে আপনি এই জব আবেদন করে পেয়ে টোটাল পদবী সংখ্যা ধরে রয়েছে শহে পোস্ট ভেকেন্সি এই জবটি আপনার অনলাইন প্রসেসে আবেদন মন্থ এবং সবুজ জেলার প্রার্থী চাইলে এই জব আবেদন করে

এতিপে আপ কোৱালিফিকেশ্যন আৱশ্যক কাণ্ডেট মষ্ট বি বিটেক ইন ডিফৰেণ্ট ফিল্ড অৰ্ বিকম এণ্ড বি এছ চি কাণ্ডিডেটছ যে কোনো ষ্ট্ৰিম যদি আপোনাৰ বি কি বিটেক কৰি অঁচি যদি আপোনাৰ বি কম কি এতিয়া ত'লে আপোনাৰ এই জবাই আৱেদন কৰি পাৰিব এতিয়া টোটা পোষ্ট ৰ পোষ্ট ভেকেন্সি তাৰ গোটেই আপ্ৰেণ্টিক জব সেই আপোনালোকৰ ষ্টাইফেণ্ট বা চেলেৰিটি ৰব নজাৰ পৰ মন্থ দে টেকনিচিয়ন অ ডিপ্লোমা আপ্ৰেণ্ডিক্স এতিপে আপৰ কোৱাফিকেশ্যন আৱশ্যক ডিপ্লোমা ইন ডিফাৰেণ্ট ফিল্ড টোটাল পোষ্ট এতিয়া ৰাঠিটি পোষ্ট ভেকেন্স এতিয়া ষ্টাইফেণ্ট বা চেলেৰি ৰ হাজাৰ পৰ মন্থ দেন তাৰপৰা যি ট্ৰেড আপেণ্ডিক্স পোষ্ট এতিয়া আপোনালোকৰ কোৱাফিকেশ্যন আৱশ্যক আই টি আই পাছ আউট ইন ডিফৰেণ্ট ফিল্ড এতিয়া টোটাল পোষ্ট ৰ পচাছ টি পোষ্ট ভেকেন্স ষ্টাইফেণ্ট বা চেলেৰিট আপোনাৰ ৰচি এজ পৰ দ গভৰ্ণমেণ্ট ৰোল দেন এই চবলাইৰে আবেদন কলে বেলেগ আপোনাৰ যি ডকুমেণ্ট ৰিকাৰমেণ্ট ৰ প্ৰথমে ৰচি টেন্থ মাৰ্ক চিট এণ্ড চাৰ্টিকেট চেকেণ্ড ৰ ই বিটেক বি এছ চি কি কম কি ডিপ্লোমা কি আই টি যদি কৰিছিল তাৰ প্ৰত্যেকিষ্টাৰ মাৰ্ক চিট দেন থাৰ্ড ৰগ্ৰী প্ৰজনাল ডিগ্ৰী ডিপ্লোমা আই টি চাৰ্টিফিকেট ফৰ্থৰ ৰচি কাষ্ট চাৰ্টিফিকেট যদি আপোনাৰ ফিজিকা হেণ্ডিকেপ হৈ আপোনাৰ পি ডব্লিউ ডাৰ্টিফিকেট ৱান আই ডি প্ৰুফ আপোনাৰ পান কৰ্ড ভোটৰ আইডি কাৰ্ড কি কপি অফ বেংক পাছবুকেই হৈ পাৰে দেন ৰ আধাৰ কাৰ্ড এণ্ড কপি অফ বেংক পাছবুক যদি আপুনি ইকন'মিকালি ৱিকৰ ছেকচন বিলংছ কৰি আপোনাক ই ডব্লিউছ চাৰ্টিফিকেট দিব পাৰিব দেন ৰ মেডিকেল ফিটনেছ চাৰ্টিফিকেট ইছুড বাই এ চিভিল আছিষ্টেণ্ট চৰ্জন দেন ৰছপৰ্ট সাইজ ফট' এই সব ডকুমেণ্ট আপোনালোকৰ ৰিক্বাৰমেণ্ট ৰখি ত্ৰেণ্ড সিহঁতি ইলিজবিলিটি ক্ৰাইটেৰিয়া চিলেকচন প্ৰচিডৰ যদি আপোনাৰ এই বিষয়ে অধিক ইনফৰ্মেচন জানিব আপোনাৰ অফিচিয়েল নোটিকেচন চেক কৰি চাৰি আবেদন কৰোঁ তফিচিয়েচন চেক কৰি আপোনাৰ কেমি আৱেদন কৰিবা তথাপিও আপুনি এই ৱেবছাইটক আচলতে যোন ৱেবছাইটৰ নাম হ'ব আৰ্ চি আই এল এ বি ডট ইন এই ৱেবছাইটৰ লিংকটো আপোনালোক ডিছক্ৰিপশন দি আপোনাৰ সেইটো চাই ডাইৰেক্ট এই ৱেবছাইটক আছে তো আপ যদি আপোনাৰ ইয়াৰ অফিচিয়েল নোটিকেশ্যন চেক কৰিব আপ্লিকেশ্যন অপন ডেট আপোনাৰ তাৰিখে ক্লিক কৰোঁ সেই যে ক্লিক কলপেনে অফিচিয়েল নোটিকেচন পি ডফি টপন হৈ যাব পি ডফ্ৰ আপোনালোকৰ সেই ৰ্ৰুটমেণ্ট বাবদৰে সম্পূৰ্ণ ডিটেইলছ দিয়া যায় আবেদন পূৰ্বৰ আপুনি অফিচিয় নোটিকেচন চেক কৰি আবেদন কৰোঁ যদি আপুনি এই অফিচিয়েল নোটিকেশ্যন চেক কৰি চাৰিও আপোনাৰ ইলজিব বুলি ভাবু তেনে আপোনাৰ কেমি আবেদন কৰিবটোক আছিলে যি দিয়া যায় এনগেজমেণ্ট অফ আপ্ৰেণ্ডিক্স টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু ক্লিক হেয়াৰ তিয়াৰ উপৰি আপোনাৰ ক্লিক কৰোঁ যেমিতি আপোনাৰ ক্লিক কৰি নেক্সট আপোনাক শ' কৰ আই টি আই আপ্ৰেণ্ডিক্স ডিপ্লোমা গ্ৰাজুট আপ্ৰেণ্ডিক্স বি এছ চি বিকম আপ্ৰেণ্ডিক্স ত' যায় আপোনাৰ আবেদন কৰিব ক্লিক কৰোঁ ত সেই ক্লিক ক'লা এতিয়া আপুনি দেখা পাই পে ফ'ৰ আই টি আই এপেণ্ডিক্স কাণ্ডেটছ ৰেজিষ্টৰ হেয়াৰ এপ্লাই এডিড ভিউ হেয়াৰ আই টি আই তোমাৰ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰি আপোনাৰ আপ্লাই কৰি পাৰিব ফ্ৰেণ্ডছ ইয়ে থাকে আজিৰে ৰয়াৰমেণ্ট যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিছে তেতিয়া ভিডিঅ'টো লাইক কৰি দিওঁ আপোনালোক ভিতাৰ কৰি জনা আও যদি আপোনাৰ আম চেনেল নাও চেনেলটো সবসক্ৰাইব কৰি বে আইকন দিব অল নোফেচন কৰি দিয়ক তাক যেতিয়া যদি ভিডিঅ' অপলোড কৰিবি আপোনাৰ দেখি পাৰিব থেংক ইউ ফৰ ৱাচিং